नमस्कार, मैं डेजी पुनर्बार आपनालोकक मोर आन एटी भिडिओलै स्वागतम जनाइछो। आजि आमि बनाबोलै लैछो बानाना मिल्क शेक। इयार बाबे आमाक कल लागिबो चारिटा ड्राई इनग्रीडियेन्ट्स। मैं लैछो काजु बादाम, आपनालोके जिकोनो रब पारे। एनेके कल किटा भांगि पिने मैं मिक्सित लै लैछो, लगते काजु चारिटा पाँचटामान मैं एड करि दिम। ইয়াত মই লৈছোঁ গোলাপ জল, এইটো কিন্তু খোৱা গোলাপ জলহে দেই, 2 চামুচ দি লৈছোঁ মই এনেকৈ। ইয়াৰ লগতে মই চেনিও এড কৰি দিম। চেনি আপুনি যিমান বিচাৰে সোৱাদ অনুসৰি লৈ ল'ব, আপুনি যিমান মিঠা খাব বিচাৰে সেই অনুসৰি। এতিয়া মই গাখীৰ দিম। মই 1.5 গিলাচ গাখীৰ লৈ লৈছোঁ। ইয়াত মই গৰম গাখীৰ ব্যৱহাৰ কৰিছোঁ, আৰু আপোনালোকে যদি ঠাণ্ডাকৈ খাব বিচাৰে তেতিয়া আইচ কিউব কেইটামান ইয়াত এড কৰি ল'ব পাৰে। এতিয়া মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ব, যদি ভালদৰে নকৰে কলখিনি গোটা গোটা হৈ থাকিব আৰু খাই হয়তো ভাল নালাগিবও পাৰে, সেইকাৰণে অলপ সময়ৰ বাবে ভালদৰে গ্ৰাইণ্ড কৰি ল'ব। এইখিনিতে এটা কথা কওঁ, যদি আপোনালোকে 1 গিলাচ গাখীৰ লয় তেন্তে তাত 2টা কল ব্যৱহাৰ কৰিব। মই যিহেতু 4টা আঙুলত 1.5 গিলাচ গাখীৰ ব্যৱহাৰ কৰিছোঁ, এই যথেষ্ট ডাঠ হৈছে, বেছি ডাঠ হ'লেও খাই ভাল নালাগে, সেইকাৰণে 1 গিলাচ গাখীৰত 2টা কল দিব। এইখিনি যথেষ্ট টেষ্টি হোৱাৰ লগতে শৰীৰৰ বাবেও হেলদি হয়। এইখিনি এবাৰ খাই চাবচোন এনেকৈ। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।